নমস্কাৰ সকলোকে শান্তি চিটা চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো আৰু আশা কৰিছো আপোনালোক সকলো ভালে আছে মোৰ বৰ্তমান ভাল আজি পুনৰটা ইনফৰ্মেটিভ ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিছো আৰু আজি ভিডিঅ'টো হৈছে মানে অসম পুলিচৰ যি ৰিজাল্ট দি গ'ল মানে যোনসকলে চাকৰি পালে তেখেতলোকৰ কাৰণে এই ভিডিঅ'টো বিশেষকৈ আৰু আজি যোৰহাট ডিষ্ট্ৰিক্টত যোনসকলে জইন কৰিবলৈ আহিছিলে আপোনালোকক লগ পাই মোৰ বহুত ভাল লাগিলে আৰু বহুতে মোৰ ভিডিঅ' চাই আৰু মোৰ ফলোৱাৰ্ছ হয় আপোনালোকক লগ পাই মোৰ বহুত ভাল লাগিলে তো ভিডিঅ'টো ষ্টাৰ্ট কৰো আপোনালোকৰ জইনিং ৰিলেটেড কিছুমান ইনষ্ট্ৰাকশ্যন দিয়া হৈছে পুলিচ গুৱাহাটীৰ পৰা মই আগৰ এটা ভিডিঅ'ত কি কি বস্তু লৈ যাব লাগিব কৈছিলো কিন্তু আপোনালোকৰ কিছুমান বস্তু কম্পালচৰি সেইকেইটা বস্তু আপোনালোকে লৈ যাবই লাগিব মাষ্ট বি কিন্তু আমি যেতিয়া জইন কৰিছো তেতিয়া আমাৰ কাৰণে তেনেকুৱা কোনো ইনষ্ট্ৰাকশ্যন অহা নাছিলে কিন্তু আপোনালোকৰ কাৰণে কেইটামান বস্তু কম্পালচৰি কৰি দিছে যদি কিছুমানে হয়তো মানে বহুতে কিনিলে বস্তু কেইপদ কিন্তু যদি কোনোবাই কিনা নাই তেনেহলে তেওঁলোকৰ কাৰণে অলপ হেল্প হ'ব যদি আপোনালোকে বুজিও পোৱা নাছে তেনেহলে এই ভিডিঅ'ৰ যদি আপোনালোকে বুজি পাব গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক মই লিষ্টখন এবাৰ গাই দিম এক নম্বৰতে আপোনালোকৰ লাগিব হোৱাইট বেডশ্বীট হোৱাইট বেডশ্বীট আপোনালোকৰ দুখন লাগিব এখন আপোনালোকে নৰ্মেল ইউজ কৰিবৰ কাৰণে লাগিব আৰু এখন বেডশ্বীট আপোনালোকৰ যেতিয়া মানডে ইনস্পেকশ্যন যেতিয়া হ'ব তেতিয়া আপোনালোকৰ সেই বেডশ্বীটখন প্ৰয়োজন হ'ব গতিকে আপোনালোকে হোৱাইট বেডশ্বীট দুখন নিব লাগিব তাৰপিছত দুই নম্বৰতে আপোনালোকৰ পিল' নিব লাগিব আৰু পিল' কভাৰটো আপোনালোকে হোৱাইট কালাৰৰে নিব লাগিব এটা এটা নিলে হ'ব তাৰপিছতে আপোনালোকৰ ব্লেংকেট দুখন লাগিব মানে ব্লু কালাৰৰ কেনেকুৱা ধৰণৰ ব্লেংকেট মই স্ক্ৰীণত দেখাই দিছো আপোনালোকে এনেকুৱা ব্লেংকেট দুখন লৈ ল'ব তাৰপিছত লাগিব আপোনালোকৰ আঁঠুৱা লাগিব হোৱাইট কালাৰৰ এটা আঁঠুৱা লৈ যাব আপোনালোকে তাৰপিছত হলডল হয়তো বহুতে নাজানিব পাৰে বা মানে প্ৰায় জানে আৰু যদি কোনোবাই নাজানে মই স্ক্ৰীণত দি দিছো এনেকুৱা ধৰণৰ হলডল এটা আপোনালোকক প্ৰয়োজন হ'ব মানে হলডলটো ইয়াৰ পৰা আপোনালোকে যেতিয়া জইন কৰিবলৈ যাব তেতিয়াও প্ৰয়োজন হ'ব যেতিয়া আপোনালোকে জইনিং কৰি অহাৰ পাছত যেতিয়া আপোনালোকৰ বেলেগ বেলেগ জাগাত ডিউটি হ'ব তেতিয়া আপোনালোকে সেই হলডলৰ জৰিয়তে আপোনালোকে বেডিংবোৰ পেক কৰি কেনে তাৰ হলডলত লৈ ভৰাই লৈ ডিউটি যাব পাৰে তো হলডলটো লাগিব তাৰপিছত এটা টৰ্চ লাইট লাগিব যিহেতু আমাক টৰ্চ লাইটটো প্ৰয়োজন হ'ব কাৰণ আমাৰ তেতিয়া যেতিয়া আমি ট্ৰেইনিং কৰি যেতিয়া আপোনালোকে ট্ৰেইনিং কৰি থাকিব তেতিয়া মানে নাইট ডিউটি কৰিবলৈ দিব তেতিয়া আপোনালোকৰ টৰ্চ লাইটটো প্ৰয়োজন হ'ব তাৰপিছত প্লাষ্টিকৰ বাকেট দুটা লাগিব আৰু আপোনালোকে লগতে প্লাষ্টিকৰ মাগো লৈ ল'ব তাৰপিছত আপোনালোকৰ মগ এটা লাগিব ইয়াত লিখি দিছে ষ্টীলৰ লাগিব আপোনালোকৰ মগটো ষ্টীলৰ লাগিব মই আগৰ ভিডিঅ'টো মই কৈছিলো যে এটা ষ্টীলৰ মগ লাগিব বুলি ইয়াতো কম্পালচৰি আপোনালোকৰ এইকেইটা বস্তু কিন্তু নিবই লাগিব ষ্টীলৰ মগ এটা তাৰপিছত থালি লাগিব সেই থালিখনো ষ্টীলৰ মেনশ্যন কৰি দিছে ষ্টীলৰ লাগিব বুলি তাৰপিছত বাতি এটা লৈ যাব বাতিটো ষ্টীলৰে লৈ যাব তাৰপিছত চামুচ লাগিব দুখন চামুচ লৈ যাব আপোনালোকে ব্ৰেকফাষ্ট কৰিবৰ কাৰণে বা কেতিয়াবা কিবা কিবি খাবৰ কাৰণে আপোনালোকক চামুচ প্ৰয়োজন হ'ব গতিকে চামুচ দুখন লৈ যাব আৰু লাগিব হোৱাইট টি চাৰ্ট বোথ মেল এণ্ড ফিমেল হোৱাইট টি চাৰ্ট আপোনালোকে দুটা লৈ যাব লাগিব যিহেতু এতিয়া বৰষুণ ছিজন হয় গতিকে এনেইটো টি চাৰ্ট দুটা লাগিবই চেঞ্জ কৰি পিন্ধিবৰ কাৰণে গতিকে আপোনালোকে হোৱাইট টি চাৰ্ট দুটা ল'ব লাগিব আৰু ল'ৰাসকলৰ কাৰণে হোৱাইট হাফ পেণ্ট দুটা লাগিব আৰু ছোৱালীসকলৰ কাৰণে হোৱাইট লং পেণ্ট দুটা লাগিব তাৰপিছতে আপোনালোকৰ হোৱাইট কেনভাছ উইথ চকচ হোৱাইট কেনভাছ আৰু উইথ চকচ মই স্ক্ৰীণত দি দিছো আপোনালোকে এনেকুৱা ধৰণৰ হোৱাইট কেনভাছ ল'ব মই স্ক্ৰীণত দেখাই দিছো তাৰপিছতে আপোনালোকৰ ৰেড কেনভাছ উইথ চকচ আৰু ৰেড কেনভাছটো হয়তো বহুতে বুজি নাপাইছিলে ৰেড কালাৰৰ বুলি কৈছিলে মোক তাত কোনোবাই সুধিছিলে যে ৰেড কালাৰ ল'ব লাগিব নেকি আচলতে ৰেড কালাৰৰ নহয় মই স্ক্ৰীণত দেখাই দিছো কেনেকুৱা ধৰণৰ আপোনালোকক ৰেড কেনভাছ লাগিব তাৰ আপোনালোকে এযোৰ এযোৰ নিলেও হ'ব পাছত আপোনালোকে প্ৰয়োজন হ'লে কিনি ল'ব কিন্তু এতিয়া বৰ্তমান জইনিং কৰাৰ আগত এই এযোৰ এযোৰ নিলে হ'ব তাৰপিছত ল'ৰাসকলৰ কাৰণে গেঞ্জি দুটা হোৱাইট কালাৰৰ গেঞ্জি লৈ যাব দুটা তাৰপিছত আপোনালোকৰ পেন বল পেন আপোনালোকে পাঁচটা কৈছে মানে নিব আৰু দুটা তিনিটা এনেকে তাৰপিছতে আৰু নোটবুক লৈ যাব আপোনালোকে কেইখনমান তাৰপিছত আপোনালোকৰ পইচা দহ হাজাৰ
তাত মেনশন কৰি দিছে আপোনালোকৰ পইচা 10,000 লাগিব মানে মেছৰ ফিছৰ কাৰণে আৰু প্ৰথম পৰ্যায়ত মানে নিজক চলিবৰ কাৰণে এইটো পইচা লাগিব ন তো আপোনালোকৰ 10,000 মান পইচা লগত লৈ ল'ব আৰু এইকেইটা বস্তুৱে হৈছিল আপোনালোকৰ মাষ্ট বি লৈ যাবলগীয়া বস্তুকেইটা আৰু বাকী বস্তুবোৰ আপোনালোকে জানে মই ইয়াৰ আগৰ ভিডিঅ'ত কৈ দিছো ইয়াৰ বাহিৰে আৰু কি কি বস্তু প্ৰয়োজন হ'ব সেই ভিডিঅ'টো আপোনালোকে গৈ পেলাই চাব পাৰে চাই ল'ব এবাৰ ভালকৈ তাৰপিছত আপোনালোকে এইকেইটা বস্তু যদি গোটেইকেইটা একেখন দোকানৰ পৰা লৈ হ'ব তেনেহলে আপোনালোকে দেৰগাঁৱত গৈ পেলাই দেৰগাঁৱত থাৰ্ড গেটত গৈ পেলাই আপোনালোকে ল'ব পাৰে নতুবা যদিহে কোনোবাই কিনিলে তেনেহলে কোনো কথা নাই কিন্তু আমাৰ যোৰহাটতো এখন ইয়াতে দোকান আছে যদি দেৰগাঁৱত নাযাওঁ বুলি ভাবে বিশালৰ ফ্ৰণ্টত এখন আৰ্মি কেণ্টিন বুলি কিবা বুলি এখন দোকান আছে মানে বিশালৰ ফ্ৰণ্টত সুধিলে হ'ল মানে পুলিচৰ বস্তু ক'ত পায় আৰু তাতে এখন দোকান আছে তাতো আপোনালোকে গৈ পেলাই ল'ব পাৰে নতুবা যদি গোটেইখিনি বস্তু একেলগে লওঁ বুলি ভাবিছে তেনেহলে আপোনালোকে দেৰগাঁৱত গৈ পেলাই ল'ব পাৰে একেলগে গোটেইখিনি বস্তু তাতে পাই যাব আৰু এগৰাকী চিষ্টাৰে মোক কমেণ্ট কৰিছিলে যে বা জইনিং কৰাৰ আগত কি কি ডকুমেণ্টছ দিব লাগিব আপোনালোকে জইনিং কৰাৰ আগত যিমান ডকুমেণ্টছ আছে চব আপোনালোকে দি দিব যদি আপোনালোকৰ কি কম্পিউটাৰ চাৰ্টিফিকেট যদি তেতিয়া একচেপ্ট কৰা নাছিল তেতিয়া এতিয়া আপোনালোকে কম্পিউটাৰ চাৰ্টিফিকেট দিব পাৰে বাকী ITI মানে এনি এক্সট্ৰা কাৰিকুলামৰ যি ডকুমেণ্টছ আছে আপোনালোকে দি দিব আপোনালোকৰ মানে ইণ্টাৰভিউত মাৰ্কছ নিদিলে আপোনালোকৰ যেতিয়া ছাৰ্ভিচ চিটত এণ্ট্ৰি হ'ব এই এক্সট্ৰা ডকুমেণ্টছবিলাক তেতিয়া আপোনালোকৰ মানে ইন ফিউচাৰ কামত দিব গতিকে আপোনালোকে যিমান এক্সট্ৰা কাৰিকুলামৰ ডকুমেণ্টছ আছে চব আপোনালোকে দি দিব আৰু লগতে পাছবুকৰ কপিটো লাগিবই আৰু আজি আমাৰ ডিষ্ট্ৰিক্টত কোৱা মতে এটা কোড এফিডেভিট লাগিব আৰু কোড এফিডেভিটটো কেনেকুৱা ধৰণৰ হ'ব মানে কি কি পেৰেগ্ৰাফ ইয়াতে এণ্ট্ৰি হ'ব মই ইয়াতে স্ক্ৰীণত সেই কপিটো দি দিছো এইকেইটা পেৰেগ্ৰাফ এণ্ট্ৰি কৰি পেলাই আপোনালোকে ভালদৰে কোড এফিডেভিটটো বনাই ল'ব যিহেতু আজি আৰু আজিতো বন্ধ হয় কাইলৈ বন্ধ চাগৈ আপোনালোকে 18 তাৰিখে কোড এফিডেভিটটো এইকেইটা পেৰেগ্ৰাফ এণ্ট্ৰি কৰি ভালকৈ চেক কৰি এবাৰ কোড এফিডেভিটটো উলিয়াই ল'ব কোড এফিডেভিটটো লাগিব বুলি কৈছিলে আজি আৰু আপোনালোকৰ এতিয়ালৈকে কোনো ধৰণৰ জইনিং প্লেছ অহা নাই কোনে ক'ত জইন কৰিব হয়তো কালিলৈ গম পাম গতিকে সকলোকে শুভেচ্ছা থাকিলে সকলোৱে ভালকৈ ট্ৰেইনিং কৰিবা আৰু যদিহে মোৰ ভিডিঅ'ছবিলাক আপোনালোকৰ ভাল লাগে তেনেহলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষৰে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে নতুন ভিডিঅ' দিলে আপোনালোকে নটিফিকেশ্যনটো গম পায় আৰু যদিহে মোৰ ভিডিঅ'বিলাক কাৰোবাক শ্বেয়াৰ কৰোঁ বুলি ভাবে তেনেহলে শ্বেয়াৰো কৰি দিব পাৰে লগৰ ভাই বন্ধুক তেনেহলে নেক্সট এটা ভিডিঅ'ত সকলোকে লগ পোৱাৰ আশাৰে আজিলৈ বাই।